প্যারাশুট ল্যান্ডিং করা নাই নয় তলত 30 বছর মানে এডুপ এডুপকে আইছো গতি মানে যেটা প্যারাশুট ল্যান্ডিং করা নাই গতি দলের শীর্ষ নেতৃত্ব যে সিদ্ধান্ত লব যলে নিব যেনেকে নিব তেনেকে মানে সাজু থাকি মই দলত প্যারাশুটর দরে ল্যান্ডিং করা নাই 30 বছরের পর কাম করে আইছো কংগ্রেস দলত দলে নালাগে বুলি কলে এৰি দিম সভাপতির পদ মইতো এনেকে প্যারাশুট ল্যান্ডিং করা নাই নয় দলত 30 বছর মই এডুপ এডুপকে আইছো গতি মানে যেটা প্যারাশুট ল্যান্ডিং করা নাই গতি দলের শীর্ষ নেতৃত্ব যে সিদ্ধান্ত লব যলে নিব যেনেকে নিব তেনেকে মই সাজু থাকি সভাপতি সলনি কেন্দ্র করে প্রদেশ কংগ্রেসের মাজত চর্চা চলি থাকার সময়তে ভূপেন বরাই উসমারে কলে মই প্যারাশুট ল্যান্ডিং করা নাই মতো আপনার কয়ে আছো যে মানে আগে কেটা পোষ লো কোক ইউথ কংগ্রেসের জেনারেল সেক্রেটারি ইউথ কংগ্রেসের প্রেসিডেন্ট হলো তারপর মানে এপিসিসি জয়েন্ট সেক্রেটারি তারপর মানে এআইসিসি সেক্রেটারি তারপর মানে প্রেসিডেন্ট মতো এনেকে প্যারাশুট ল্যান্ডিং করা নাই নয় দলত প্যারাশুট ল্যান্ডিংৰ প্ৰসংগ আনি কাক কটাক্ষ করিলে ভূপেন বৰাই মুখ্যমন্ত্রী তরুণ গগৈৰ কার্যকালত দলত যোগদান কৰি লগে লগে সাংসদ হৈ পৰা গৌৰৱ গগৈক এইবাৰ সভাপতি হিচাপে বিচাৰিছে দলৰ একাংশ বিধায়কে ইয়াৰ মাজতে প্যারাশুট ল্যান্ডিংৰ প্ৰসংগ আনি ভূপেন বৰাই কলে 30 বছৰৰ পৰা কাম কৰি অহাৰ বাবেহে সভাপতি পদ লাভ কৰিছে তেওঁ সভাপতি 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 মই কৈ দিছো আজি সকলে সভাপতি হ'ব বিচাৰে বা কোনোবাই ভাঙিব বিচাৰে তেওঁলোকক সুধিব মই একদম সদায় দলৰ প্ৰতি অনুগত্যশীল হৈ দলৰ কাম কৰি যাম আৰু যিদিনাখন ক'ব যে ভূপেন বৰা আজি তোমাৰ কাৰ্যকাল শেষ সেইদিনাখন য'ত যি কাম থাকিব সেই কামত লাগিম গৌৰৱ গগৈক সভাপতি পদত বিচাৰি ইতিমধ্যে 19 গৰাকী বিধায়ক আৰু 2 সাংসদে AICCলৈ পঠিয়াইছে পত্ৰ বিদ্রোহী বিধায়কলৈ ভূপেন বৰাৰ স্পষ্ট বার্তা দলে বিচাৰিলে কাম কৰি যাম দলে নালাগে বুলি কলে সভাপতি পদৰ পৰা আঁতৰি যাম মই একদম সদায় দলৰ প্ৰতি অনুগত্যশীল হৈ দলৰ কাম কৰি যাম আৰু যিদিনাখন ক'ব যে ভূপেন বৰা আজি তোমাৰ কাৰ্যকাল শেষ সেইদিনাখন য'ত যি কাম থাকিব সেই কামত লাগিম মোক এইটো আপোনালোকক মই অনুৰোধ কৰিছোঁ মোক যদি সভাপতি থাকিব নালাগে সোধে আই এম নট অথৰিটি অফ দ্য APCC প্ৰেচিডেণ্ট পোষ্ট মোক সভাপতি দি থৈছে দলে কাম কৰিবৰ কাৰণে মই কাম কৰি আছোঁ আৰু যেতিয়া দলে মোক ক'ব যে আপুনি নালাগে মোৰ নালাগে ইফালে অসম তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই পুনৰ কংগ্ৰেছত যোগদানক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে সভাপতি ভূপেন বৰাই কংগ্ৰেছলৈ পুনৰ ৰিপুণ বৰা ঘূৰি আহিলে আদৰণি জনাব প্ৰদেশ কংগ্ৰেছে কিন্তু ৰিপুণ বৰাৰ ক্ষেত্ৰত সিদ্ধান্ত ল'ব AICCয়ে ৰিপুণ বৰা ডাঙৰীয়াই জইন কৰা সম্পৰ্কত গোটেই সিদ্ধান্তটো AICCয়ে ল'ব পাৰিব আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ ফালৰ পৰা তেখেতে আহিলে আমি একো বেয়া নাপাওঁ আৰু তেখেতে জইন কৰিব নে নকৰে বা ল'ব নে নলয় সেইটো সিদ্ধান্ত অন্য ক্ষেত্ৰত মই ল'ব পাৰোঁ কিন্তু ৰিপুণ বৰা ডাঙৰীয়াৰ ক্ষেত্ৰত AICCয়ে ল'ব লাগিব কাৰণ আমাৰ দলৰ ৰাজ্যিক পৰ্যায়ৰ একেবাৰে হায়েষ্ট পোষ্টটোত তেখেতে আছিল ইফালে ৰিপুণ বৰাই পুনৰ কংগ্ৰেছত যোগদান কৰিব বুলি দাবী তুলিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই একচুৱেলি মই ভাবোঁ যে তেখেতে কংগ্ৰেছ দল ত্যাগ কৰিবই নালাগিছিল কাৰণ কংগ্ৰেছে তেওঁক ৰাজ্যসভাৰ টিকেটো দিছিল আমিহে হৰুৱাইছোঁ তেওঁ কংগ্ৰেছৰ ওপৰত খং কৰিবই নালাগিছিল তেওঁ জইননো কিয় কৰিলে কংগ্ৰেছনো কিয় এৰিলে সেইটো মই বুজি নাপালোঁ আজিলৈকে মই নিজেও কাবাক কাবাক সোধোঁ যে ৰিপুণ বৰাই কংগ্ৰেছ এৰিছিলে কিয় তেওঁকতো এৰাৰ কোনো প্ৰয়োজনে নাছিল হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট